এবার ড্রাগস ব্যাপারীর রূপত হাফিজ আব্দুল্লাহ। বঙাইগাঁওর কিষাণ বজাৰত ড্রাগসৰ বিৰুদ্ধে বঙাইগাঁও আৰক্ষীৰ অভিযান। গোপন সূত্ৰ পংখেদি ড্রাগস ব্যৱসায়ী হাফিজ আব্দুল্লাহ আলীক আটক বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত হালমাৰা গাঁৱৰ ৰামপুৰ পাৰঘাটৰ বজাৰৰ পৰা। হাফিজ আব্দুল্লাহ আলীৰ পৰা চাবোনৰ কেছত 12 গ্ৰাম ভৰ্তি ড্ৰাগছ আৰু এখনি বাইক জব্দ কৰে বঙাইগাঁও আৰক্ষীয়ে। উল্লেখ্য যে ব্যৱসায় ক্ষেত্ৰখনত আলতাফ আলী হিচাপে পৰিচিত, কিন্তু আচল নাম হাফিজ আব্দুল্লাহ। হাফিজ আব্দুল্লাৰ লগত ড্ৰাগছ ব্যৱসায়ত জড়িত আৰু বহুকেইজনৰ বিৰুদ্ধে বৰ্তমান চলি আছে অভিযান। জানিব পৰা মতে আলতাফ আলীৰ ঘৰ বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত হালমাৰা গাঁৱত। পৰৱৰ্তী সময়ছোৱাত আৰু ড্ৰাগছ ব্যৱসায়ী কৰায়ত্ত কৰিব বুলি জনাই বঙাইগাঁও সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উপেন কলিতাই। আমি প্ৰায় 2টামান বজাত এটা গোপনীয় খবৰৰ ভিত্তিত আমি চুপা দিওঁ আমাৰ ৰাখালডুবি এলেকাত। ৰাখালডুবি এলেকাত আমি চুপা ললোঁ, ঠিক সেইধৰণে চ'ৰ্চ মতে অহা কথা আছিল, নাহিলে। লাষ্ট টাইম আমাক কিষাণ বজাৰলৈ মাতে আৰু কিষাণ বজাৰত এজন আলতাফ আলী নামৰ এজন মানুহক আমি কৰায়ত্ত কৰিছোঁ আৰু তেওঁৰ পজিশ্যনৰ পৰা আমি অলৰেডি এটা চাবোন কেছত ভৰ্তি, এইটো ড্ৰাগছ 12 গ্ৰাম ড্ৰাগছ আমি অলৰেডি চিজ কৰিছোঁ। আৰু লগতে তেওঁ যিখন বাহন ইউজ কৰিছিলে এইটো এখন গ্লেমাৰ এখন মটৰচাইকেল আমি চিজ কৰিছোঁ। আৰু এতিয়া আমি বিশেষ তাক সোধপোছ কৰিব পৰা নাই, আমি থানালৈ নি সোধপোছ কৰি তাৰ লগৰ যিখিনি ব্যৱসায়ী আছে যাৰ লগত এইটো পেডলিং বা পেডলাৰখিনি কৰি আছে সেইখিনি আমি ধৰিবলৈ চেষ্টা কৰিম। তেওঁ মানুহজনৰ ঘৰৰ এড্ৰেছ কৈছে, তেওঁ মানিকপুৰ থানা আণ্ডাৰৰ চানমাৰা আৰু তাৰপৰা ইয়াত বিভিন্ন জেগাত তেওঁ মানে পেকেট হিচাপে বিক্ৰী কৰে। গতিকে নেক্সটটো আকৌ তেওঁ পেকেট দিবৰ কাৰণে অলৰেডি আমি তেওঁ নেক্সট যিজন আছে ইমিডিয়েট বছ যিজন আছে তেওঁৰ লগত কণ্টেক্ট হৈছে যদিও মানে আমি তেওঁকো ধৰিবলৈ চাই আছোঁ। অঁ তেওঁ জোনাব বুলি কৈছে, তেওঁ জোনাব হয় আৰু যিজনে যিজনৰ পালছিল তেওঁ জোনাবেই হয়। গতিকে আমি ইজন জোনাবকো ধৰিবলৈ চেষ্টা কৰিম, চাই লওঁ কি হয় পৰৱৰ্তী পৰ্যায়ত। মানিকপুৰৰ পৰা আব্দুল সুবহান আলীৰ ৰিপৰ্ট, অসম টুডে'।